এটুকুৰা কাঠ আৰু শতাধিক পৰিয়ালৰ জীৱন জীৱিকা। প্ৰথমে চাওক কাঠেৰে নিৰ্মিত এইসমূহ জীৱ জন্তু। বিশ্ববিখ্যাত কাজিৰঙাৰ গড় হাতী আৰু আন আন জীৱ জন্তু। কাজিৰঙাৰ কহৰাৰ লগতে দাঁতিকাষৰীয়া অঞ্চলসমূহত আপুনি দেখা পাব কাঠেৰে নিৰ্মিত এইসমূহ জীৱ জন্তু। মাত্ৰ এটুকুৰা কাঠ হাতত তুলি লৈ এইসমূহ জীৱ জন্তু নিৰ্মাণ কৰি গৈছে এইসকল শিল্পীয়ে। শিল্পীৰ হাতৰ পৰশত সুন্দৰকৈ প্ৰাণ পাই উঠিছে হস্তনিৰ্মিত কাজিৰঙাৰ জীৱকুল। 12 বছৰৰ পৰা মই জড়িত এইখন হেৰিটোৰ লগত, শিল্পৰ লগত, আৰু বৰ্তমান ভাল সঁহাৰিয়ে পাই আছোঁ। আৰম্ভণিৰ পৰা মই ভাল সঁহাৰি পাইছোঁ, কাৰণ আমি নিজে যিহেতু কামো কৰোঁ, বিক্ৰীও কৰোঁ, গতিকে সেই ছাইডৰ পৰা তাৰমানে সঁহাৰিটো ভাল। লাভটো মোটামুটি আমাৰ যোৱা বছৰ ভাল মানে ব্যৱসায় হৈছে। মাহে মাহত আমি প্ৰায় 70-80 হাজাৰ টকা আমি উলিয়াব পাৰোঁ। পৰ্যটকসকল পৰ্যটক অকল যে পৰ্যটকে নিয়ে সেইটো নহয়, আমাৰ লোকেল কিছুমান মানুহ আছে, তেওঁলোকেও নিয়ে, আৰু বিশেষকৈ প্ৰতিষ্ঠানবিলাকৰ বিষয়ববীয়াবিলাকে তাৰমানে অৰ্ডাৰ হিচাপে দি পেলাই তেওঁলোকে এই হেৰি বস্তুখিনি লৈ যায়। বিশেষকৈ আমাৰ কাজিৰঙাৰ গৌৰৱ হিচাপে তেওঁলোকে চবতকৈ বেছিটো ইয়াত গঁড় মানে গঁড়ৰ প্ৰতি তেওঁলোকৰ আকৰ্ষণটো বেছি, আৰু তেওঁলোকে গঁড়ৰ প্ৰতীকটোৱে নিবলৈ বিচাৰে। আৰু সমতৰাল হিচাপে তেওঁলোকে হাতী নিয়ে আৰু বিভিন্ন ধৰণৰ চৰাই নিয়ে। চৰাইৰ ভিতৰত হৰ্ণবিল, যিটো ধনেশ বুলি কয়, সেই ধনেশটো বেছিকৈ যায় চৰাইৰ ভিতৰত। এই সামগ্ৰীসমূহ বিক্ৰী কৰি জীৱিকা নিৰ্বাহ কৰে কাজিৰঙাৰ শতাধিক পৰিয়ালে। কাজিৰঙাৰ পৰ্যটন বৰ্ষ আৰম্ভ হোৱাৰ লগে লগে আৰম্ভ হয় তেওঁলোকৰ উপাৰ্জনৰ সময়। মাত্ৰ ছমাহৰ বাবে এইসকল শিল্পীয়ে ব্যৱসায় কৰে বছৰটোৰ কাৰণে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক কেন্দ্ৰ কৰিয়েই গঢ় লৈ উঠিছে হস্তশিল্পৰ এক বৃহৎ পৰ্যটন উদ্যোগ। কাজিৰঙাত গড় হাতীৰ বিক্ৰীৰে স্বাৱলম্বী হৈছে কেইবাটাও পৰিয়াল। জীপ চাফাৰী, হাতী চাফাৰী, পৰ্যটন নিবাসৰ লগতে কাজিৰঙাত গঢ় লৈ উঠিছে এই কুটিৰ শিল্প, যাৰ জৰিয়তে বহু নিবনুৱা যুৱকে স্বাৱলম্বিতাৰ পথ মুকলি কৰিছে। কাজিৰঙালৈ অহা পৰ্যটকে প্ৰতীকী হিচাপে লৈ যাব পৰাকৈ ইয়াত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰতিটো জীৱকুলেই উপলব্ধ। ইয়াৰ পৰাই পৃথিৱীৰ বিভিন্ন দেশলৈ পৰ্যটকে লৈ যায় গড় হাতী ইত্যাদি। কাজিৰঙাৰ কহৰাত 12 বছৰ ধৰি কুটিৰ শিল্পটোৰ সৈতে জড়িত হৈ মাহে 70-80 হাজাৰ টকা উপাৰ্জন কৰাৰ লগতে সংস্থাপিত হৈছে বহুকেইটা পৰিয়াল। কাজিৰঙালৈ অহা পৰ্যটকৰ উপৰিও এজেঞ্চি বা আন অনুষ্ঠান প্ৰতিষ্ঠানে ক্ৰয় কৰে এই সামগ্ৰীসমূহ। ইয়াৰে ভিতৰত অন্যতম হৈছে অসম গৌৰৱ এশিঙীয়া গড়। 100 টকাৰ পৰা আৰম্ভ কৰি 17 হাজাৰ টকালৈ পোৱা যায় এই কাঠেৰে নিৰ্মিত গড়। কাজিৰঙাৰ পৰা পীযুষ দাসৰ ৰিপৰ্ট, লোকেল 18।